আজি রাতে প্রায় দুটা বিশ মানত এই ধুমাটো আছে। আমি তাৰমানে ডাঙৰ হোৱাৰ পৰা এনেকুৱা আৰু দেখা নাই, তাৰমানে এনেকুৱা ধুমুহা আহিছে, মানে 4-5 মিনিট সময় আহিছে আৰু ধুমা। ধুমাটো মানে এনেকুৱা মানে ঘূৰণি হিচাপে আহিছে, মানে যিটো ঘৰত সোমাইছে মানে একদম টিঙৰে হওক বাঁহেৰে হওক মানে চব উৰাই লৈ গৈছে আৰু, মানে এক চাইড লৈ আহিছে আৰু গছ গছনি। আৰু ইয়াতে প্ৰায় 60-70 ঘৰমান আগতে আৰু হৈছে, 60-70 ঘৰমান মানে ক্ষতি ক্ষতি হৈছে। এইখিনি নাপতিপাৰা বুলি কয়, নাপতিপাৰা কলাই গাঁও নাপতিপাৰা, নাপতিপাৰা বুলি কয়। আৰু ইয়াতে মেইনলি মানুহখিনিয়ে সকলোৱে মাছৰ ব্যৱসায়, মাছৰ ব্যৱসায় গোটেইখিনি দুখীয়া মানুহেই, মানে ব্যৱসায় কৰি খোৱাই মানুহ, ৰাজমিস্ত্ৰী এনেকুৱা আৰু যোগালী। এতিয়া তেওঁলোকৰ থকা আৰু ঘৰ নাই, আৰু এতিয়া ধৰক ঘৰটো ভঙাৰ লগে লগেতো পটককৈ মানে আৰু অসুবিধা হয় তেওঁলোক মানে যোগাৰ জাতি বা বস্তু বাহিনী আনাৰ। এতিয়া সেই হিচাপে যদি চৰকাৰে কিবা সুবিধা দিয়ে, সেই হিচাপে মানে ৰাইজৰ গোটেইখিনিৰ আপত্তি আৰু। যাতে আপোনালোকে গাঁওবুঢ়াক খবৰ দিছে? গাঁওবুঢ়াক আমি খবৰ দিয়া নাই, এতিয়া যাম, আমি খবৰ দিব যাম। এতিয়া যিটো আমাৰ দলং আছিল সেইটোও ভাঙছে, আমি পাৰ হ'ব লাগে মানে ভিজি যাব লাগিব, সেইকাৰণে আমি অলপ মানে গোটেইখিনি অলপ ঠিক ঠাক কৰি যাম আৰু। গাঁওবুঢ়াৰ ওচৰত যাম, কাৰোবাক জনাও হোৱা নাই, যাম আৰু এতিয়া তেওঁৰ জৰিয়তে। তেওঁ মানে যিখিনি ধৰক আমাক দিয়া পৰামৰ্শ দিয়ে বা তেওঁৰ জৰিয়তে আমাৰ সুবিধাখিনি যাতে ৰাইজে পায়, সেইখিনি আমি বিচাৰিছোঁ আৰু ৰাইজৰ হেৰি ওচৰত। মোহাম্মদ চালাম আলী, গাঁও নাপতিপাৰা। ঘৰ ৰাতি 2টামান বজাত ভাঙিছে, 2:10 ভাঙিছে। মোটামুটি হ'ব, মোটামুটি 50-60 ঘৰ হ'ব ভাঙিছে। আমাৰ 3টা ভাঙিছে। লছ বহুত লছ হৈছে আমাৰ, এইফালে ধান, এইফালে আপোনাৰ তাহাঁত ঘৰত হেৰি গৈছে, ভাঙিছে, পানী পৰিছে, এইফালে আমি থাকিব পৰা নাই, ল'ৰা ছোৱালীকেইটা থাকিব পৰা নাই, পালেং কাপোৰ চাপোৰ চব ভিজি গৈছে, চুকে চুকে ভাঙিছে। আৰু এইফালে চিলিণ্ডাৰো ধৰক কিবাকৈ বচাইছোঁ গেছটো, বুজিছে। আৰু আপোনাৰ চাইকেল চাইকেল এতিয়াতো আছে, চাৱাই নাই, চাইকেল ভাঙিছে নে দেখিছে কিন্তু চাৱাই নাই। ঘৰত এইগিলে আমাৰ আগত অলপ আঘাত হৈছে অলপ, আমাৰ কইনাটো ধুপ পাইছে। চৰকাৰে দিয়ে কিবা সাহাৰ্য বিচাৰিছোঁ আৰু, এতিয়া এতিয়া আজি থকা আমাৰ জাগাই নাই, আজি ক'ত থাকিম, আজি থাকিব জাগাই নাই। আজি গলত বেৰাটো ভাঙোতে 2টা পিছত এনেকৈ মই তাৰমানে বাহিৰৰ পৰা গৈছোঁ, বাহিৰৰ পৰা যাই কিনে পিছত এনেকৈ গেছটো চলিয়ে আছে, বতাহতে খালি চুলিকেইটাক মানে আটানিকৈ চাওঁতলৈ লৈ গৈছোঁ বিচনাত। 2টা পিছত হয় চব ভাঙি লৈ গৈছে। মই এইফালে গেছটো চলিয়ে আছে, ভাত বহাই দিছোঁ, মই খালি বাচ্চাকেইটা বচাব লাগি চালোঁ আৰু সেনেকৈ। পিছত তলত সোমাইছোঁ, তলত সোমাওঁতে বেৰা চেৰা ভাঙি কিনে চব এনেকৈ লৈছে। হয় ৰোজা আছিল, পিছত ৰোজাটো আজি ভাঙি দিলোঁ আৰু মই কলত দুখ পালোঁ, মাথাত দুখ পাইছোঁ, বাচ্চাটোও দুখ পাইছে, সৰুটো ডাঙৰটো দুখ পাইছে, এনেদৰে